তো গমনে নহয় আজি তোমালোকৰ বাবে লৈছো যে আৰ আৰ বি জে ৰিক্ৰুটমেণ্টৰ ৰিক্ৰুটমেণ্ট অৰ্থাৎ ৰেলৱে ৰিক্ৰুটমেণ্টৰ ফালৰ পৰা এই পোষ্টটো ৰিলিজ কৰা হৈছে। টোটেল পোষ্ট আছে 7991টা পোষ্ট আছে টোটেল পোষ্ট। যিসকলে এপ্লাই কৰিব পাৰে ইঞ্জিনিয়াৰিং লাইনৰ হয় সেইটো এপ্লাই কৰিব পাৰে। কেনেকৈ কৰিব পাৰিব লিংক ডিচক্ৰিপশ্যনত দিয়া থাকিব। লাষ্ট ডেট হৈছে 29 তাৰিখ 8/2024। লাষ্ট ডেটটো হৈছে যে 29 তাৰিখ 8/ অৰ্থাৎ আগষ্টৰ 29 তাৰিখ মানে সময় আছে। এতিয়া সময় আছে দুই দিন সময়। যিসকলে এপ্লাই কৰিব পাৰে এপ্লাই কৰিব পাৰিব। যোনে এপ্লাই কৰি দিব লিংক মই ডিচক্ৰিপশ্যনত দিম। পোষ্ট বহুত আছে আৰু টোটেল পোষ্ট আছে 7991টা পোষ্ট আছে টোটেল। ফাৰ্ষ্ট পোষ্টটো হৈছে কেমিকেল চুপাৰভাইজাৰ ৰিচাৰ্জ। তো আপোনালোকক যদি এপ্লাই কৰিব তাতে পোষ্ট আছে 17টা। এজ লিমিট হ'ব 18+36 বয়সলৈকে অৰ্থাৎ এই এজটো কেলকুলেট হ'ব 2025ৰ এক্সামিনেৰীলৈকে। আৰু পে স্কেল হ'ব আপোনাৰ 7 পে স্কেল আণ্ডাৰ কৰিব য'ত চেলাৰী হ'ব 44,900 পৰা ষ্টাৰ্টিং হ'ব। আৰু ছেকেণ্ড পোষ্টটো যিটো বছৰ চবতকৈ বেছি পোষ্ট আছে সেইটো হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট মেণ্টেনেঞ্চ ছাপৰ ইটিচি। তো যিসকলে এপ্লাই কৰিব পাৰে এপ্লাই কৰিব পাৰিব। এজ লিমিট চেম 18+36 বয়সলৈকে। তার পে স্কেল হব 6 পে স্কেল আমাদের পড়বে যে স্যালারি হবে 35,400 পর প্লাস এক্সট্রা এড হব। তো আপনার তার পোস্ট ডিটেলস খিনি দেখা দিছো ওখানে চাইলে পাবেন আগে খিনি। তো যিসকলে এপ্লাই করব খুঁজে এপ্লাই করব বলে লিঙ্কটো মই ডিসক্রিপশনে দি দিম। যিনি সিভিল ইঞ্জিনিয়ারিং ভাবে ডিপ্লোমা লাগিব ইভেন এইখিনি স্পেশালি কোটাস ইঞ্জিনিয়ারিং ডিপার্টমেন্টের কারণে হয়। যিসকলে ইঞ্জিনিয়ারিং করে এটা বুঝে আছে সেবা ভাল জব করব কারণে। তো জব করলে লোক এটা এই সুবিধা সুযোগ আছে। এই বোর্ডের ফলে রিকোয়ারমেন্ট আছে এপ্লাই করি জব ল'ব পাৰে। লিংক ডিচক্ৰিপশ্যনত দিয়া আছে।